হয়, আজি মহাষষ্ঠী আৰু মই বৰ্তমান উপস্থিত আছোঁ তেজপুৰৰ পূব তেজপুৰ বাৰুৱাই দুৰ্গা পূজা সমিতি আৰু ইতিমধ্যে তেওঁলোকে 80টা বছৰ পূৰ্ণ কৰিছে আৰু এইবেলি 81 বছৰত ভৰি দিছে আৰু প্ৰতি বছৰে তেওঁলোকে আটক ধুনীয়াকৈ দেৱী দুৰ্গাক তেওঁলোকে এনেদৰে প্ৰতিষ্ঠা কৰি পূজা আয়োজন কৰি আহিছে আৰু ব্যতিক্ৰম নহয় এইবুলি আৰু যিহেতু আজি মহাষষ্ঠী আৰু খন্তেক পিছতে বেল বৰণ কৰা হ'ব আৰু এই মুহূৰ্তত আমি দেখুৱাইছোঁ সামগ্ৰিক পৰিৱেশ পূব তেজপুৰ এই বাৰুৱাই দুৰ্গা পূজা কমিটিৰ পৰা আৰু পুৱাৰ পৰিৱেশ যিহেতু এই মুহূৰ্তত ভক্তপ্ৰাণ লোক বা কমিটিৰ বিষয়ববীয়া বা পূজাৰী যিহেতু উপস্থিতি আমি দেখা নাই তথাপিও আমি পূজাৰ এই পৰিৱেশ দেখুৱাইছোঁ আৰু সুন্দৰ এক ৰূপত এনেদৰে দেৱী দুৰ্গাক তেওঁলোকে এইবাৰ প্ৰতিষ্ঠা কৰাইছে আৰু যিহেতু আমি আছোঁ এই পূব তেজপুৰ বাৰুৱাই দুৰ্গা পূজা কমিটিত আৰু দেখা পোৱা গৈছে পূজা বুলি ক'লে যে ঢাকৰ শব্দ ঢাক নহ'লে যেন পূজাৰ মাদকতাই নাথাকে গতিকে এই মুহূৰ্তত যিহেতু আমি এইসকল ঢাকিক দেখা পাইছোঁ গতিকে আমি ঢাকৰ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ